হেল্ল' ষ্টুডেণ্টছ দধিজি টিউটলছকু আপোনাক স্বাগত পিলা মানে আজিৰ ভিডিঅ'টি ৰজেই ৰেটেড যি পিলা মানে ৱজেই থ্ৰ বি ফার্ম কিংবা এম ফার্মারে কাউনসেলিং করছেন সেই পিল আজ ভিডিওটি বহু ইম্পর্ট্যাট রয়েছে কাই সে আজ জনাই যাচ্ছি কেউ ভাগা স্টেপ বাই ষ্টেপ আপন মানে রেজিষ্ট্রেসন করবে রেস্ট্রেসন কলা বেড়ে প্রতি অধিক ধ্যান দেওয়া পড়ব এবং যেমি কোণী ভুল নহ কি রেজিস্ট্রেসন প্রক্রিয়াটা সমাপ্ত হয়ে যেটেড আজ আমার এই ইম্পর্টা ভিডিওটি রয়েছে তো চালু পিলা মানে ডে নিডটি স্টার্ট করা তাৰপিছত সমস্ত পিলোধ সমস্ত চেনেল কোনো সবসক্ৰাইব কৰি নিখৰ থকা বেলাইকন কোনো প্ৰেছ কৰি অল নোটিকেচন অন কৰি দিয়া যাফল এইভাৱে ইম্পৰ্টান্ট আৰু ইনফৰ্মেটিভ ভিডিঅ' গুড়ি আপোনাৰ পাখে আগৰ যায় পহঁপাৰিব পিলা মানে দেখি পাৰ্থে উপৰে কোন লেখা হেৰি নজিষ্ট্ৰেচন অ এনি কম্পুটৰ ৱিথ ইণ্টৰনেট ফেচিলিটি ত আপোনাক যে কোন কম্পুটৰৰেজিষ্ট্ৰেচন কৰি পাৰিব

কৰি আপোন মানুহ কণ কণ মানে আপ্লিকেশ্যন নম্বৰ মাগিব কাণ্ডিডেট নেম মাগিবেট অফ বাৰ্থ মাগিব জেণ্ডৰ মাগিব আপোনাৰ এতিয়া জিনি ফিল অপে আপৰ আপ্লিকেচন নম্বৰ ক'ত থ' ফৰ্মৰ্ম আপোনাৰ পকাই সেই ওজে হ'ল জেই মেন হ' কি নিট হ' যে ফৰ্ম আপোনাক পকাই সেই আপোনালোকৰ আপ্লিকেশন নম্বৰ লেখাই থাকিব বা আপোনাৰ যি এডমিট কাৰ্ড যোনবা পৰীক্ষা দাবী যাইছিলে এডমিট কাৰ্ড উপ আপ্লিকেশ্যন নম্বৰ লেখাই থাকিব ৰেংক কাৰ্ড যি পাইছে ৰেংক কাৰ্ড উপেৰে মেচন নম্বৰ লেখাই থাকিব সেইটো দেখি নেবে সেই আপ্লিকেশ্যন নম্বৰটাই সেই পুট কৰ আছিল কাণ্ডিডেট নেম আপ মানে ঠিক না পুট কৰিব মেট্ৰিক চাৰ্টফিকেট থাকিব সেই না পুট কৰিব ডেট অফ বাৰ্থ ডেট অফ বাৰ্থ সেই ভাষা যা ঠিক সেইটাই লেখিব মেট্ৰিক চাৰ্টিফিকেট অনুযায়ী সবু যিবা মেট্ৰিক চাৰ্টিফিকেট মেইন জিনিছ সেইটাক দেখিকি আপোনাৰ সবুকি প্ৰুফটা নিজায় মাগুচি বাৰ্থ চাৰ্টিফিকেটৰ প্ৰুফা ক'ত না এই কাউন্সেলিং টাইমে বার্থ সার্টিফিকেট প্রুফ মানুব আপনার গোটে অপলোড করা পড়বে তো সেই আপন আপনার মেট্রিক সার্টিফিকেট অপলোড করা তো সেইটি যদি ডেট অফ বার্থ ভুল ভালো মেট্রিক সার্টিফিকেট অনুযায়ী যদি নদই কি অন্য কোশি অনুযায়ী তাহলে হুয়ে তো মেট্ৰিছ চাৰ্টিফিকেট যি ভা না অঁ যা ডেট অফ বাৰ্থ অঁ বা যা অ দেখি ফিল অপ কৰিব পাৰিব তাৰপৰা জেণ্ডৰ ফিলপ কৰি দিলে ফিলপ কৰি চাৰিলাতে আপোনাৰ চবমিট বটম গোটেই আচিব চবমিট বটমটাক ক্লিক কৰি দিব আৰু কেপচা ভৰিয়া পিন্টা আচিব সেই পিন্টা কুকুৰা লেখিদেকি সবমিট কৰি নেবেবে চবমিট কৰিসাৰা পাৰে আচিব ষ্টেপ নম্বৰ টুটো উঠিকি পৰ্চনাল ডিটেইলছ আপোনাৰ কিছু মাগিব যেতিয়া আপোনাৰ মানে পৰ্চনাল ডিটেইলছৰে কণ কণ যাওঁ আপোনাৰ মোবাইল নম্বৰ মাগিব ইমেল আড্ৰেছ মাগিব আছাৰ্ড তিয়াৰ কৰিব কয় তো মোবাইল নম্বৰ আপোনাৰ যোন ইউজ কৰোঁ যোন অপি যিবোৰ মেল আই ডি আপোনাৰ ইউজ কৰোঁ অ টি পি যাব সেইগুড়া হি দে হ'ব আপোন মানৰ কাউনচেলিং টাইম ৰে কাই পি মেচেজ সব কি যাব ঠিক ঠিক জি গোটেই পাছৱৰ্ড তিয়াৰী কৰিব পাৰ্ড তিয়াৰ কৰিব আঠটাৰু তেৰটা কাৰেক্টৰ ভিতৰত গোটেই পাছৱৰ্ড তিয়াৰী কৰিব হৃদানন্দ এট দি রেট শহে তেইশ যদি গোটে পিলার নাম রাম অমি পাশওয়ার্ড দিয়ে পাবনা না সব রাম আর্ এ এম এ গোটে বড় অক্ষর দরকার আউ ছোট অক্ষর হলে চলব রাম

সেইভ কৰি দভ কৰি চাৰিলাতে আপোনাৰ যেতিয়া ৰেজিষ্ট্ৰেচন কম্প্লিট হৈ যাব গোটেই এছ এম এছ আলৰ্ট আছে যে আপোনাৰ ৰেজিষ্ট্ৰেচন কনফৰ্ম হৈ গ'ল বুলি আপোনাৰ মোবাইল নম্বৰ কোনো মেচেজ আচিব পাছটা ভালসে মনে ৰখিব যোনবোৰ ভুলিব নেকি লেখিকি গোটেই পেপৰৰে ৰখিনি কাইছাৰ্ডটা সবুবে দৰকাৰ হ'ব যেতে থৰ আপে লগ ইন কৰোঁ তেথৰ আপোন মানৰ পাছ দৰকাৰ হ'ব তাৰপৰা আছিল ষ্টেপ নম্বৰ থ্ৰী যোন আপ্লিকেশ্যন ফৰ্ম আপোন মানুহ দেখা মিলিব আপোনাৰ আপুনি আপ্লিকেশ্যন ফৰ্মে কাণ্ডিডেটৰ ডিটেইলছ ফিলপ কৰিব মাগি থাকিব যেম্কি ডমিচিয়া আপোনাৰ কৌঠিকাৰ আপোনালোকৰ ষ্টেট ক'ত মানে ওড়া পিলা কি আউটচাইডা পিলা এন আৰ আই পিলা সেইটা চিলেক্ট কৰিবে ছটাগৰী মাগি থাকিব এছ চি পিলা ন এছ টি পিলা ন ইডব্লুছ পিলা সেইটা আপোনাৰ চিলেক্ট কৰিব ডব্লুছ মানে ক' পিলা মানে না ইকনমিকা ৱিকৰ চেকচন যোনটিফিকেট থু এছৰ সেই মানে হি কেৱল চুজ কৰ চুজ কৰ আগত আপোনালোকৰ হুইতো চাৰ্টিফিকেট মাগি পাৰে সেইবাবে হৈৰাণ হৈ যাব যদি নাহ'লে ই ডব্লু এছ চুজ কৰিব নাই যদি অঁ ত'লে চুজ কৰ স্পেচিয়ল আও সব কেটাগৰী লাইক ষ্টুডেণ্ট ষ্টেট গভৰ্ণমেণ্ট হাইস্কুল যদি আপোনাৰ গভর্নমেন্ট হাইস্কুল পাস করছেন তাস্ত আপন মান বি ফার্ম হোক কিংবা আপনার মানে অন্য যেকোন কোর্স করছেন প্লস টু করছেন সেটা যদি গভর্নমেন্টে করছেন তাহলে আপনারা মানে যে এস জিএস কোটা উপরে সিলেক্ট করবে নহলে করবে না যদি প্রাইভেটরে পড়ি চাই জমারু এস জিএস উপরে সিলেট করবে নি না যদি প্রাইভেটে সিলেক্ট করে তাহলে তাহলে আপনার কলেজ নাহি হি সো করাইব না যেত আপনার ফর্মে আগুক বডবে কলেজ না আপনার খোঁজিকি পাইবে তই দেখিব যদি গভৰ্ণমেণ্টটো দিটোক পাছ হৈছিল ত'লে এছ জি এছ ক'টা চিলেক্ট কৰিব গোটেই গভৰ্ণমেণ্ট গোটেই প্ৰাইভেট যদি অঁ ত'লে সেই চিলেক্ট কৰিব হায়াৰ চেকেণ্ডাৰী স্কুল দিট আপোনাৰ পাছ কৰিব দৰকাৰ মানে প্লছ টু আউ তাৰ আপোনাৰ যি টেন্থ দু গভমেণ্ট যদি হৈ থাকিব ত'লে আপোনাৰ যি সেইটোৱে চিলেক্ট কৰিব নহ'লে এছ জি এছ কটা চিলেক্ট কৰিব গ্ৰীন কাৰ্ড নাইকি অপশন আছোঁ যদি সেইটোৱে চিলেক্ট কৰিবিজিকালি হেণ্ডিকেপ যদি থাকে ত'লে চিলেক্ট কৰিব কটা যদি থ'লে চিলেক্ট কৰিব টি এফব্লু স্কিম যদি থ'লে চিলেক্ট কৰিববু মানে ক' পিলা মানে ইনকম যি পিলা বা ইনকম অড় লক্ষা তলু থৈ মানে টি এফব্লু স্কিমে এপ্লাই কৰি পাৰিব পিলা মানৰ ইনকম চাৰ্টিফিকেট অঁ সেই মানে টি এফব্লু স্কিমৰে নিহি চিলেক্ট কৰি নেবেব চিলেক্ট কলে যায়কে আপোনাক আকৌ যেতিয়া কলেজ মিলিব আপোনাক টি এফব্লু স্কিমৰে সেই আপোনাক কলেজ মিলিব এই চব জিনি চিলেক্ট কৰি নেবে ভাল ভাৱেৰে কোৱালিফিকেশন ডিটেইলছ যা যা মাগিছে সেইগুক কৰিব কলেজের নাম ওডিসা ভিতরে যদি সেটা সিলেক্ট করবে আর্ ইর পেটস ওয়ার্কিং ইন ওড়া গোটে মারেক্ট করা পূর্ণ ভাবি নেবে যদি বাপাঙ্ক পাখানে আপন মান এম্পলয় সার্টিফিকেট অ তাহলে সিলেক্ট করবে নাকি ন সিলেক্ট করে দেবে ওকে ন করেদ আপনার সার্টিফিকেট ত। কেয়াৰফুলি ফিল দি এভৱ ডাটা এইসু ডাটা ফিল্ কৰিসাৰা পাৰে চেভ আউ নেক্সট মাৰি আগু বঢ়িব চব নেক্সট আগু মাৰি বঢ়িলাপৰা ষ্টেপ নম্বৰ ফ'ৰ আৰম্ভ হৈ যাব যোনটো কি কণ মাগি থাকিব নে আপোনাৰ কোৱাফিকেশ্যন ডিটেইলছ মাগি থাকিব কেণ্ডিডেট তাৰ কোৱাফিকেশ্যন ডিটেইলছক চিলেক্ট কৰিব আফাৰ চিলেক্টিং দি কোৱাফিকেচন এক্সামিনেচন এণ্টৰ দি ৰিভেণ্ট ডাটা এজ লাইক ইণ্টৰফেছ যা যা মাগি থাকিব যেম্কি নেম অফ দি বোৰ্ড ক' বোৰ্ড আপোনাৰ পাছ কৰি বি এছ চি কি আপোনালোকৰ অন্য় কোনো বোৰ্ড ৰো পা সব দেখিব ৰোল নম্বৰ আপোনাৰ ক'ৰ লেখা হ'ব ন আপোনাৰ যি পাই কলেজৰ কোন চাৰ্টিকেট পাইছে সেই লেখা হিথিব মেইন চাৰ্টিফিকেট ৰোল নম্বৰ লেখা হেথ কলেজ নাম লিখিব ক' ই কৰি কেতে মাৰ্ক ৰখি দিয়ে অকে ট'টাল মানে সবছেমিষ্টৰ মাৰ্ক মিছিকি কেতিয়া ট'টাল মাৰ্ক আউ মাৰ্ক চিকিঅৰ কেতিয়া কৰি মাৰ্কু কেতে মাৰ্ক ৰখি যোন আপোনাৰ মাৰ্কচিট্ৰে থাৰ্ক চিট দেখি আপোনাৰ এইটো ফিলপ কৰি পাৰিব সেইবিলাক বিটেক কৰ্চপৰাই এইটোৱাকৈ অলগা ৰ প্লছ টু এগামিনেচন ফল' কৰিবলৈ কোৱা হৈছি তা আপোনাক নুহে এম ফাৰ্মা আৰু বি ফাৰ্মে যা যা কয়লি সেইগুক কৰিব পাৰিব তাৰপৰা টেন্থ ক্লাছ আ্লাছৰ যদি ফৰ্ম ষ্টেট গভৰ্ণমেণ্ট স্কুল আফিলেটেড বোৰ্ড হৈ থাকিব বি এছ চি আউ আপৰ চি এইচ এছ চি হৈ থাকিব ৰিজৰ্ভেচন চিল কৰেক্টলি আপোনাৰ স্কুল নাম দিব পাৰিব সেইটোৱে আপোনাৰ যদি এছ জি এছ কটা আপোনাৰ এপ্লাই কৰিব গভৰ্ণমেণ্ট যদি দুইটাক গভৰ্ণমেণ্ট হৈ থাকিব ত'লে আপুনি এই কোটাৰে এপ্লাই কৰি পাৰিব তাৰপৰা চে ভাব নেক্সট মাৰিকি আগবোৰ বঢ়িব যোন ষ্টেপ নম্বৰ ফাইভ আছিল সেইটোৱে ক'ম কৰিব পাৰিব নে কেণ্ডিডেট হেজ টু ফিল কণ্টাক্ট ইনফৰমেচন আপোনালোকৰ ডিটেইলছ পৰমানেণ্ট আড্ৰেছ আও এব যি ৰৰেছপেণ্ট আড্ৰেছ সেইটোক ফিলপ কৰিব যদি দড্ৰেছ সমান অঁ ত' গোটেই আড্ৰেছ কৰি অট' ক্লিক কৰি দিলে সেইটোৱে দেইটাক সবুবিব অট'মেটিকাল নিয পুনি সেইটোক চেভেন নেক্সট মাৰিব পাৰিব ফাইনা ষ্টেজ আপোনাৰ যায় পহঁচিব যি আপোনাক কেতিয়া চাৰিশ পচাশ টকা মাগিব এই চাৰিশ পচাশ টকা আপোনাক সেই অনলাইন ম'ড্ৰ দাবী পাৰিব এতিয়াই প্ৰচেছ কৰিসাৰিলা আপোনাৰ ৰেজিষ্ট্ৰেচন প্ৰৰিগলা চাৰিশ পচাশ টকা ৰেজিষ্ট্ৰেচন কাম খতম আপোন মানে আচিব চইচ ফিলিং আৰু চইচ লকিং ৰ প্ৰক্ৰিয়া চইচ ফিলিং লকিং দুইটাক চাগেৰে হুনি প্ৰথমে চইচ ফিলিং হু তাৰ চইচ লকিং হু চইচ ফিলিং কেমি ক'ম হ'ব সেই ৰিলেটেড আমি আিডিঅ' আনিবা জানিবা যে কেতিয়া চইচ ফিলিং কৰোঁ ক' ক' চিলেকচন ৱাইজ চইচ ফিলিং কলে আপোনাক ভাল কলেজ মিপাৰিব সবুকি বিষয়ে আমি আগও কথা আিডিঅ' মাধ্যমতে চল পিলা মানে এতিয়া আপোনাৰ ৰেজিষ্ট্ৰেচন ডিটেলছ ভিডিঅ'টি যদি ভিডিঅ'টি ভাল লাগি থাকিব ত'লে লাইক কৰিব সৈতে ইনফৰমেচন সেয়াৰ কৰিব চেনেল কোনো সব্সক্ৰাইব কৰিব জমাৰ ভুলিব নাই তো পেলাই ৰ পুনি দেখা গোটেই নোৱাৰ ভিডিঅ' বিদায় দিয়ন্তু ধন্যবাদ